মই গানে মই দছনা জি ব্লগ চলে আজি আপোনাক পুনৰ এদিন নতুন ভিডিঅলে স্বাগতম জনাইছো আৰু আজি আমি গৈ আছো এটি হিল চাবলে যত যোনটো হিল অৱস্থিত মৰিগাঁও জিলাৰ বগৰাৰ পাহাৰত অৱস্থিত যোনটো হিলত প্ৰবাদ আছে যে সেই হিলটোত এজনী কইনাই কান্দি থাকে বুলি গতিকে বলকচোন আজি যাওঁ সেই হিলবাগ চাবলৈ আৰু আপোনালোককো দেখাম গতিকে বলক আমাৰ যাত্ৰা আজি আৰম্ভ কৰোঁ এয়া আমি এতিয়া বগৰা চাৰিআলিৰ পৰা সোমাই আহি আছোঁ আৰু আপোনালোকে মোৰ সন্মুখত দেখিব পাইছে সেই পাহাৰটো সেইটোৱে হৈছে কইনাকান্দা হিল গতিকে ব'লক আমি আৰু ইয়াৰ পৰা লৈ আহি হাই ফ্ৰেণ্ডছ এয়া আমি আহি পেলাই কইনাকান্দাৰ শিলৰ সন্মুখভাগ পাইছোঁহি আপোনালোকে দেখিব পাইছে এতিয়া বলকচোন আমি কইনাকান্দাৰ শিলৰ ভিতৰলৈ যাওঁ সেইটো ৰাস্তা দিয়ে সোমাই যাব লাগিব গতিকে বলক আৰু আপোনালোকে চাই থাকক আপোনালোকে দেখিব পাইছে কিমান ডাঙৰ এটি শিল এইফালে এতিয়া গৈ থাকিব লাগিব আমি ফালি উঠি গৈ থাকোঁ ইফালে এইটো গোপা আছে আপোনালোকে দেখিছে দুটা শিলৰ মাজত আৰু ইয়াতে ইয়াৰ গণেশ বাবাৰ মূৰ্তি আছে নাযাওঁ বলক এতিয়া আমি বেলেগ পিনে যাওঁ ইফালে আছে নেকি মেইন গুফাটো সেইফালে হ'ব চাগে নহ'লে এইফালে হ'ব এইফালে হ'ব এইফালে এতিয়া গুফাত সোমাব লাগিব ব'লা এই নালাগে কি সুধিব লাগে কইনাকান্দা শিলৰ ভিতৰলৈ যোৱা মেইন গুফাটো পাইছোঁ আপোনালোকে দেখিব পাইছে মোৰ লগত অহা দোকাই যিটো ভয় কৰিছে তাকে সুধিব গৈছে গতিকে বলক ভিতৰত যাওঁ চাওঁগৈ কি আছে কৃষ্ণ চেণ্ডেল খুলি ল'লোঁ এতিয়া ভিতৰলৈ গৈ থাকোঁ এফালে আহি আপোনালোকে শিৱৰ মূৰ্তি দেখিব শিৱ মন্দিৰ হয় গতিকে সেইটো গোপাও নহয় গতিকে আৰু এটা আছে চাগে সেইটোলৈ যাম বলক গুফাৰ ভিতৰত সোমাই গৈ আছোঁ এইটোৱে আছে ইয়াৰ মেইন গুফাটো দেখিছে চবপিনে শিল প্ৰকাণ্ড শিলৰ দুটাৰ মাজত গুফাটো অনুষ্ঠিত হয় গৈ পেলাই ওপৰলৈ উঠিব পাৰি এয়া আমি কইনাকান্দা শিলৰ ভিতৰভাগ পাইছোঁহি আপোনালোকে দেখিব পাইছে আৰু ইয়াতে এটা শিল আছে যোনটো শিলত সৰু শিল এটা লৈ পেলাই আপুনি যদি ইয়াত টমটমকৈ শব্দ কৰে কিন্তু এই শিলৰ বেলেগ শব্দ দিয়ে আপোনালোকে শুনিবলৈ পাব মই শুনাম বাৰু আপোনালোকে কাঁহ পিতলত সোমোৱাৰ বুজোৱাৰ দৰে শব্দ দিয়ে গতিকে মই অলপ আপোনালোকক শুনাই দেখাই আছোঁ বাৰু চাই থাকিব আপোনালোকে আপোনালোকে শিলত
মারা আৰু এটো আপোনালোকে শুনিলে শিলটো এইটো শিল কেনেকুৱা শব্দ দিয়ে, এইটো শিলত বজালে কাঁহ পিতলত যেনেকৈ কোবালে যেনেকুৱা শব্দ হয় তেনেকুৱা শব্দ হয়, আৰু বাকীকেইটা শিলত বজালে নৰ্মেল শিলত বজোৱা নিচিনা শব্দ হয়। গতিকে অতি আচৰিত ধৰণৰ শিল ইয়াত আছে আপোনালোকে দেখিছে। আৰু এই কইনাকান্দা শিলৰ নামটো কেনেকৈ পৰিলে বা ইয়াৰ বিশেষত্ব কি মই আপোনালোকক বাৰু কৈ আছোঁ। গতিকে অলপ বহুত ভাগৰ লাগিছে আৰু দুখো পাই গ'লোঁ অলপমান শিলত লাগিলে, গতিকে একো নাই। গতিকে আপোনালোকক ক'ম আৰু এতিয়া বাহিৰলৈ যাওঁ, তাৰপিছত আপোনালোকক কৈ আছোঁ। গতিকে বোলক ওপৰলৈ উঠি আহি আছোঁ এতিয়া। ফ্ৰেণ্ডছ এয়া একদম শিলটো ওপৰলৈ উঠি গ'লোঁ, একদম বহুত ৰ'দ, ওপৰত ৰখিব নোৱাৰিলোঁ, গুচি আহিলোঁ। আৰু একদম দেখিলোঁ বহুত গৰম, আজি পুৰা ৰ'দ দিছে বুলি ক'ব লাগে, একদম মানে ওলাব নোৱাৰি ৰ'দত। গতিকে এতিয়া শিলটো অলপ আপোনালোকে দেখিলে, গতিকে চাওকচোন আৰু দেখাওঁ। ইয়াৰ চাৰিওপাকটো ধুনীয়া লাগে, এটা ডাঙৰ শিল, এটা মানে দুই তিনিটামান এনেকৈ শিলে ভৰ্তি আপোনালোকে দেখিছে, কমপ্লিট এইটো আপোনাৰ শিলেই দেখিব পাব। ধুনীয়া চাওক, প্ৰকাণ্ড প্ৰকাণ্ড কিবা বতাহ ধুমুহা আহিছিলে কাৰণে সোমাইছিলে মানে ন, শব্দ দিয়ে এইটো কিহৰ কাৰণে দিয়া কাহৰ বিয়া পাতিলে কোনোবাই যদি গাঁৱৰ বিয়া পাতে সোণৰ গহনা পাটৰ কাপোৰ চব তামোল পাণ দিলে উলিয়াই থয়, আজিকালি নাইকা হয়, আজিকালি নাইকিয়া, আগৰ দিনত হৈছে। এই ইয়াতে কিমান মানুহ হয় এই থানখনৰ বিনিময়ত টকা দহটা টকা পাঁচটা দি থৈ নাযায়, আমি চাকি বন্তি জ্বলাই তেওঁৰ নামত কিয় নাই, তেওঁতো ভগৱান। ইয়াৰ পৰা কিবা এটা বেয়া ব্যৱহাৰ কথা কওকচোন, পাঁচ মিনিট সময় নালাগে। হাত ধৰি ভাঙি কিবা হৈ পৰিব, এই আমাৰ গাঁৱৰ ল'ৰাই পেচাব কৰিছে, সি সেই সি পুৰি গ'ল মা লগতে পুৰি, মানে লগৰ লগত প্ৰমাণ পোৱা যায়, প্ৰমাণ পোৱা যায়। এইজোপা আহক, আমি এতিয়া খৰি কাটিব নোৱাৰোঁ, কিয় নহয় তেওঁ ডাঙৰীয়া আছে, আমি বেয়া ব্যৱহাৰ এই এইজোপা আহাটোত উঠিয়ে পোৱা নাই, এই শিলকেইটাতে নুঠোঁ। এতিয়া আজিকালিতো শিলৰ ওপৰত উঠি এইবিলাক বেয়া বেয়া বস্তু কিবা খায়ে থাকে, ক'লে নামানে নমৰে যে, এজন কিবা হ'লে তেতিয়া গম পোৱা যাব, নমৰে যে এইটোতো ভাল, এইবিলাক ভাইটি ক'ব নাপায়, যি জংঘল আছিল মই চাফা পৰা চব জংঘল চাফা কৰিম, আজি তেওঁ ভক্তি মানি আছো কাৰণে মোক একো হানি বিঘিনি কৰা নাই। মায়াঙৰ ৰজা বিয়া পাতোতে ন তাকে বজাই চাইছিলোঁ, মানে কাঁহৰ নিচিনা টং টং শব্দ বাকীকেইটা নাইকিয়া, কিন্তু উপশিল উপশিলটোহে যুগৰ তেতিয়া দিনো ভাব, আমি জন্ম হোৱা নাই, আমাৰ দেউতাহঁতেও জন্ম হোৱা নাই, তেতিয়া যুগৰ
প্রায় 200 বছর 300 বছর আগের কথা সে আগত কোন লোক সব যে এটাই কেউ নেকি মানুষ মোহ করিলে হাই ফ্রেন্ডস এটা আমি ইয়ারপর যাব ওলাইছো আর ইয়ার এভাগ কাহিনী আছে আমি ককাজনের সুধি পেলায় জানিব পারিলো যে ইয়াতে যেহেতু আগের দিনত যেতিয়া মায়াঙর রজা বিয়া পাতিবলে গৈছিলে বা বিয়া পাতি ঘুরি আহোতে যেতিয়া মানে বাততে যেহেতু প্রচন্ড বতাহ ধুমুহা বা তেনেকুৱা পরিস্থিতি হওয়ার ফলত এই শিলর ফাঁকতে শিলর মাজতে তেওঁলোকে জিৰণি লৈছিলে আৰু জিৰণি লোৱাৰ ফলত কি হল বতাহ ধুমুহাৰ ফলত শিলে হেঁচা মাৰি গোটেই বৰযাত্ৰীসকলক ইয়াতে মানে মাৰি পেলাইছিলে আৰু তাৰপিছতে ইয়াতে যি মৰাৰ পিছত মানুহে শুনিবলৈ পায় আবেলি হলে বা সন্ধিয়া হলে কইনাজনীয়ে কান্দি থকা নিচিনা শব্দ শুনা পায় সেইকাৰণে এই জেগাখিনিৰ নাম পায় শিলটোৰ নাম কইনাকান্দা শিল হল কইনাকান্দা শিল হল আৰু আপোনালোকক যে দেখাইছিলোঁ যোনটো টং টং শব্দ হয় সেই শিলটোত মানে কাঁহৰ হেৰি আছিলে বুলি কৈছে ককাজনে সেইকাৰণেও হ'ল আৰু ইয়াত যিহেতু ওচৰ পাজৰ অঞ্চলটোত যিখিনি বিয়া বাৰু কিবা পাতিলে মানুহে আহি পেলাই ইয়াত ধুনীয়াকৈ চাকি বন্তি দিয়ে বা কিবা আগৰ দিনত কোৱা মতে কাপোৰ হওক বা কিবা গহনা গাঁঠৰি কিবাকিবি দিয়ে আৰু ইয়াৰ ফলত যাতে মানুহৰ বিয়াখনৰ কোনো অপায় মংগল নহয় বুলি জানিবলৈ দিলে ককাজনে গতিকে জানিলোঁ ভাল লাগিলে আৰু আপোনালোককো দেখালোঁ যদি ভাল পালে আপোনালোকো আহিব এই জেগাখিনি হৈছে বঘৰা চাৰিআলিৰ পৰা মৰিগাঁও টাউনৰ পৰা প্ৰায় 5 কিলোমিটাৰমান আহি বঘৰা চাৰিআলিৰ পৰা আপোনালোকে ৰাইট চাইডে সোমাই দিলে এইখিনি দি আপোনালোকে স্কুল এখনৰ কাষে সোমাই গ'লে আপোনালোকে দেখা পাব গতিকে আজিলৈ ইমানে নেক্সট ভিডিঅ'ত আপোনালোকক পুনৰ লগ পাম।